Hey guys, কি খবৰ? মই মৌচুমীয়ে ময়ূৰ মৌচুমী চেনেলৰ নতুন এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি মই বনাইছিলোঁ তেতেলীৰ জ্বলা মিঠা আচাৰ। ভাবিলোঁ ৰেচিপিটো আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। আশা কৰিছোঁ ৰেচিপিটো চাই আপোনালোকে ভাল পাব। আৰু তেতেলী আচাৰটো খাবলৈ বহুতে টেষ্টি হৈছিল। বহুত বেছি জ্বলাও নহয়, বহুত বেছি মিঠাও নহয়। তেতেলী যিহেতু বহুত টেঙা হয়, সেইটো কাৰণে জ্বলা মিঠা কৰি বনাইছিলোঁ। আহকচোন চাওঁ ৰেচিপিটো আৰু মইনো কি মছলা ব্যৱহাৰ কৰিছিলোঁ তাকে প্ৰথমে দেখাই লওঁ। যদি কোনোবাই নতুনকৈ চাইছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি অল বটনটো প্ৰেছ কৰি ল'ব, যাতে আহিব লগা ভিডিঅ'বিলাকৰ নটিফিকেশ্যন পাই থাকে। সেয়াই আৰু আহক এতিয়া ৰেচিপিৰ মাজলৈ। এয়া চফ লৈছোঁ এচামুচ, এয়া জনি বা আজৱাইন এয়া লৈছোঁ এচামুচ, গোটা জিৰা লৈছোঁ এচামুচ, আৰু এয়া জালুক, গোটা ধনিয়া, কালজিৰা, আৰু এয়া সৰিয়হ লৈছোঁ এচামুচ, আৰু লগতে এয়া শুকান জলকীয়া ঘৰতে কৰা। জ্বলাটো আপোনালোকৰ নিজৰ পচন্দৰ মতে ল'ব পাৰিব, মই ইমানখিনিয়ে লৈছোঁ। আৰু ফোৰণৰ বাবে লৈছোঁ এয়া তেজপাত, ডালচেনি, লং, ইলাচি আৰু দুটা শুকান জলকীয়া, আৰু এইফালে মিহিকৈ কাটি লোৱা গুড়, আৰু এয়া আধা কাপ চেনি লৈছোঁ, আৰু এইফালে তেতেলীখিনি, এয়া তেতেলী লৈছোঁ। মই গেছত কেৰাহী এখন উঠাই লৈছোঁ। কেৰাহীখন অকণমান গৰম হ'ল, আৰু এতিয়া মই মছলাখিনি ভাজি ল'ম। এয়া প্ৰথমে মছলাখিনি দি ল'লোঁ, আৰু লগতে এয়া জলকীয়া, মোৰ মছলাখিনি ভজা হৈ গৈছে। এতিয়া মই গেছৰ জুই অফ কৰি দিছোঁ। মছলাখিনি ঠাণ্ডা কৰি ল'ব লাগিব, যিহেতু মই মিক্সি জাৰত গ্ৰাইণ্ড কৰিম। এতিয়া এয়া ভজা হৈ গ'ল। শুকান মছলাখিনি ধুনীয়াকৈ গুড়ি কৰি ল'লোঁ, আৰু এইফালে এখন কেৰাহীত মিঠাতেল গৰম কৰি আছোঁ। তেলখিনি গৰম হৈ গ'ল, আৰু এইফালে লোৱা তেজপাত, ডালচেনি, ইলাচি, লং, শুকান জলকীয়া এইকেইটা ফোৰণ দি ল'ম। আৰু লগতে এয়া মই হালধি দি দিছোঁ তেলতে, যাতে তেতেলীৰ লগত হালধিটো মিলি যায়। এয়া মই তেতেলী 400 গ্ৰাম লৈছিলোঁ। এতিয়া কৈ দিছোঁ আৰু থাকি গৈছিলে মোৰ ক'বলৈ। যিহেতু মই জ্বলা মিঠা আচাৰ বনাম, এতিয়া নিমখ অলপ দি দিছোঁ সোৱাদটো বেলেঞ্চ হ'বৰ কাৰণে। আৰু ইয়াৰ লগতে গুড়খিনি দি দিছোঁ মিহিকৈ কাটি লোৱা। আৰু লগতে এয়া চেনি দি দিছোঁ। চেনি আধা কাপ লৈছিলোঁ, এয়া দি দিলোঁ, আৰু অকণমান এয়া আছে এয়াও দি দিছোঁ। আৰু এতিয়া গুড়খিনি গলি যোৱালৈকে মই ভাজি থাকিম।
এয়া মোৰ 5 মিনিটমান ভজাৰ পিছতে গুড় আৰু চেনিখিনি গলি গৈছে। দেখিছেনে? তেলটো বহুত বেছি যেন হৈ গৈছে। আচলতে এয়া গুড়ো গলি গ'ল। গুড়খিনি ধুনীয়াকৈ গলি গ'ল। এতিয়া ইয়াত মছলাখিনি এড কৰিম। এয়া খুন্দি ৰখা মছলাখিনি। মছলাখিনি দিয়াৰ পিছত বহুত বেছি ভাজি থাকিব নালাগে, নহ'লে তিতা হৈ যাব। এয়া মই আৰু অকণমান লৰাম, তাৰপিছতে নমাই দিম আৰু মোৰ টেষ্টি তেতেলীৰ আচাৰ ৰেডি হৈ যাব। এয়া তেতেলীৰ আচাৰখিনি মই বাতি এটাত নমাই ল'লোঁ ঠাণ্ডা হ'বৰ কাৰণে। যিহেতু ঠাণ্ডা হোৱাৰ পিছতহে মই বটলত ভৰাম আৰু চিচাৰৰ বটল হ'লে বেছি ভাল হয়। প্লাষ্টিকৰ বটলত অকণমান গোন্ধ আহিব পাৰে বহুত বেছি দিন হৈ গ'লে, সেইটো কাৰণে চিচাৰৰ বটলত ভৰাম মই। আৰু এনেকৈ যদি আপোনালোকে তেতেলী আচাৰ খাই নাই চোৱা, এবাৰ খাই চাবচোন। সঁচাকৈ বহুতেই টেষ্টি হয় আৰু বহুদিন ভালে থাকে। আৰু আজিৰ ৰেচিপিটো কেনে পালে আপোনালোকে জনাবলৈ একেবাৰে নাপাহৰিব। নতুন এটি ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম। আজিলৈ বাই বাই। আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত ধন্যবাদ।